দেওবাৰে নিশা কাজিৰঙাৰ এক নং শিলডুবিত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। হাতী খেদিবলৈ অহা বনকৰ্মীৰ নুফুটিল গুলি। আসলে পথাৰত ৰাইজে মানে ফোন কৰি আমাৰ গোলা হাতী ফুটাই চাইছো নুফুটে কি কৰিম আৰু গোলা ধৰি ধৰি খেদিছো। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এটা হাতীয়ে কেইবাদিন ধৰি উদ্যানখনৰ দাঁতি কাষৰীয়া গাঁৱৰ কৃষিজীৱী ৰাইজৰ বিঘাই বিঘাই ধান অনিষ্ট কৰিছে। আনহাতে বন বিভাগক অৱগত কৰাৰ পাছতো সময়ত উপস্থিত নোহোৱাত স্থানীয় ৰাইজৰ ক্ষোভ। কেৱল মাত্ৰ দুজন বনকৰ্মীক পঠিয়াই হাতী খেদোৱাৰ চেষ্টা কৰিছিল বন বিভাগ। গাঁওবাসীৰ অভিযোগ মতে মাদক দ্ৰব্য সেৱন কৰি অহাৰ বাবেই গুলী ফুটাবলৈ নোৱাৰিলে বনকৰ্মীয়ে। আনহাতে সময়মতে বন বিভাগৰ লোক উপস্থিত নোহোৱাক লৈ বন বিষয়াক স্থানীয় লোকে বহু সময় ধৰি আবদ্ধ কৰি ৰাখে। সাংবাদিকৰ কেমেৰা দেখি উক্ত স্থানৰ পৰা পলায়ন কৰে কহৰা বনাঞ্চলৰ বনাঞ্চলিক বিষয়াগৰাকীৰ লগতে বনকৰ্মীসকল। উল্লেখযোগ্য যে পূৰ্বতেও ৰাইজৰ খেতি নষ্ট হোৱাত উচিত মূল্য প্ৰদান কৰিব বুলি প্ৰতিশ্ৰুতি দিছিল, কিন্তু বৰ্তমানলৈকে সেই ক্ষতিপূৰণ নোপোৱাত আৰু অধিক উত্তেজিত হৈ পৰে স্থানীয় ৰাইজ। আমিতো গাঁৱলীয়া মানুহতে খেতি কৰি খোৱা মানুহ হয়। আমি কেনেকৈ ধৰণে হাতী যেনেকৈ খেদিব লাগে আমি জানো। তেওঁলোকে হাতীয়া লৈ পেলাই আপোনালোকে খেতিটো ধুনীয়া এইখিনি গোটেইখিনি নষ্ট কৰিছে, গছত দিছে, ফেনিছে, খাইছে, এইখিনি গোটেইখিনি নষ্ট কৰিলে। এইটো আহিছে মানে হাতী পাৰ হৈ যোৱাৰ পাছতহে আহিছে তেওঁলোক। অহাৰ পিছতে তেওঁলোকে কিবা কথা সোধাখন আমাৰ পাব্লিকে কৈছে আৰু তেনেকৈ আপোনালোকৰ মানুহক প্ৰতিশ্ৰুতি দিব লাগে। সন্ধিয়া বাৰটা এটা বজাত প্ৰতিশ্ৰুতি দি কি লাভ আছে? তেওঁলোকেতো সন্ধিয়া টাইমতে ওলাই যায়, সেই সময়ত কোনো প্ৰতিশ্ৰুতি নাই। কাজিৰঙাৰ পৰা পীযুষ দাসৰ ৰিপৰ্ট, লোকেল 18।